Hello students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি আমি ইকোসিস্টেমৰ প্ৰসেসেছৰ বিষয়ে ডিটেইলছত ডিসকাস কৰিম। স্যার প্ৰসেসেছ মানে মই যদি কওঁ তুমি ভাত বনোৱা প্ৰসেসটো কোৱাচোন। ভাতটো বনালা কিন্তু ভাত বনোৱা প্ৰসেসটো লাগে মোক। সো কি কৰিবা তুমি? সো ভাতটো বনাৰ আৰত যিখিনি কাণ্ড কাৰখানা হৈ আছিল সেইখিনি তুমি ডেসক্ৰাইব কৰিবা নাই। চাউলটো ধুলা, চাউলটো ধোৱাৰ পিছত তাত পানী দিলা, পানী দি পেলাই গেছত উঠালা, গৰম কৰিলা অলপ সময়, তাৰ পিছত সিটি মৰালা প্ৰেসাৰ কুকাৰত। সো এইবিলাক হল প্ৰসেসেছ। সো একে ধৰণে ইকোসিস্টেমৰ প্ৰসেসেছ মানে কি যে ইকোসিস্টেম বিলাক যে আমি কথা পাতি আছো লাষ্ট ক্লাছতো আমি ইকোসিস্টেমৰ বিষয়ে ডিটেইলছত ডিসকাস কৰিলো হয়নে। সো এই যে আমি যে ইকোসিস্টেমস বিলাক পাওঁ, ইকোসিস্টেমস বিলাক কেনেকুৱা ধৰণৰ হ'ব পাৰে, যেনেকৈ ফৰেষ্ট ইকোসিস্টেম এটা হ'ব পাৰে হয়নে, ফৰেষ্ট ইকোসিস্টেম এটা হ'ব পাৰে। আমি যদি কথা পাতো এটা ডেজাৰ্ট ইকোসিস্টেম হ'ব পাৰে, ডেজাৰ্ট ইকোসিস্টেম হ'ব পাৰে, এটা টেৰেষ্ট্ৰিয়েল ইকোসিস্টেম হ'ব পাৰে। টেৰেষ্ট্ৰিয়েল মানে মাটিৰ ইকোসিস্টেম এটা হ'ব পাৰে হয়নে, টেৰেষ্ট্ৰিয়েল ইকোসিস্টেম এটা হ'ব পাৰে, এটা পণ্ড ইকোসিস্টেম হ'ব পাৰে। সো এইবিলাক যে বেলেগ বেলেগ ইকোসিস্টেম আছে, এই ইকোসিস্টেম বিলাক যে জীয়াই আছে, এই ইকোসিস্টেম বিলাক যে জীৱিত হয়নে, এই ইকোসিস্টেম বিলাক ভালকে সুকলমে কাৰ্যকাৰী হৈ থাকিবলৈ তাৰ ব্যাকগ্ৰাউণ্ডতনো কি প্ৰসেসেছ চলি থাকে সেইটোৱে হল ইকোসিস্টেম প্ৰসেসেছ। তো ইকোসিস্টেমৰ প্ৰসেসেছৰ ওপৰত আজি ক্লাছটোৱে গোটেই আমি ডিসকাস কৰিম। সো প্ৰথমতে সংজ্ঞাটো চাই লওঁ, ইকোসিস্টেম প্ৰসেসেছ मतलब क्या। ইকোসিস্টেম প্ৰসেসেছ আৰ দ্য নেচাৰেল সাইকেলছ, বহুত ধৰণৰ নেচাৰেল সাইকেলছ চলি থাকিব। ইয়েস, কি সাইকেল চলিব তাত আমি এক্সচেঞ্জ অফ এনাৰ্জি দেখিবলৈ পাম। সো এটা ইকোসিস্টেম যেনেকৈ ফৰেষ্ট ইকোসিস্টেমত বাঘ এটা থাকিব পাৰে, ডিয়াৰ এটা থাকিব পাৰে, হৰিণা এটা থাকিব পাৰে, গছ গছনি থাকিব পাৰে। সো এইবিলাক অৰ্গেনিজম প্লাছ সানলাইট থাকিব পাৰে, ৰেইন থাকিব পাৰে, ৱাটাৰ থাকিব পাৰে, সয়েল থাকিব পাৰে। এইবিলাক বস্তুৰ মাজত কি হ'ব, এনাৰ্জি এক্সচেঞ্জ হ'ব পাৰে, এনাৰ্জি এক্সচেঞ্জ হ'ব পাৰে। তাত বহুত ধৰণৰ নেচাৰেল সাইকেল চলিব আৰু নিউট্ৰিয়েন্টছৰ আদান প্ৰদান হ'ব। সো সেই গোটেইবিলাক মিলি পেলাই আমাৰ ইকোসিস্টেম প্ৰসেসেছটো হয়। সো দিস প্ৰসেসেছ আৰ ক্ৰুচিয়েল ফৰ মেইনটেইনিং দ্য বেলেন্স এণ্ড হেল্থ অফ ইকোসিস্টেম। সো এটা ইকোসিস্টেম, যিকোনো ইকোসিস্টেম এটা বেলেন্সত ৰাখিবলৈ এই প্ৰসেসেছবিলাক জনাটো আৰু এই প্ৰসেসেছবিলাক বেলেন্সত থকাটো বিৰাট ইম্পৰ্টেণ্ট, বিৰাট ক্ৰুচিয়েল। তো এই প্ৰসেসেছকেইটাৰ ভিতৰত আমি মেইনলি 4টা বেলেগ বেলেগ টাইপৰ প্ৰসেসেছ শিকিম আজি ক্লাছটোত। সেইটো হ'ল ফাৰ্ষ্ট ইজ এনাৰ্জি ফ্ল', সেকেন্ড ইজ নিউট্ৰিয়েন্ট সাইক্লিং, থাৰ্ড ইজ ৱাটাৰ সাইকেল আৰু এটা হ'ল সাকসেশন। ওকে, সো ফাৰ্ষ্ট মই একদম থুলমূলকৈ কৈ দিওঁ, দেন উইল গো ইনটু দ্য ডিটেইলছ। এনাৰ্জি ফ্ল' মানে কি? এনাৰ্জি ফ্ল' মানে হ'ল যে এটা বস্তুৰ পৰা আনটো বস্তুলৈ এনাৰ্জিবিলাক ট্ৰান্সফাৰ হয়। আমি লাষ্ট ক্লাছতো আমি টপিক মানে ইউনিটত আমি শিকিছিলোঁ এনাৰ্জি ফ্ল' কেনেকৈ হয়, 10% ৰুল। যেনেকৈ আমি কওঁ যে ফৰ এক্সাম্পল আমি যদি কওঁ প্লাণ্ট এডাল আছে, এই প্লাণ্টডাল কেনেকৈ জীয়াই আছে, এই প্লাণ্টডাল নিজৰ এনাৰ্জি ক'ৰ পৰা পাইছে, এই প্লাণ্টডালে এনাৰ্জি পাইছে সূৰ্যৰ ৰশ্মিৰ পৰা। ইয়েছ, সূৰ্যৰ ৰশ্মিৰ পৰা এনাৰ্জি পাইছে। সো এইটো এটা এনাৰ্জি ট্ৰান্সফাৰ হ'লনে? অফক'ৰ্ছ হৈছে, সূৰ্যৰ পৰা এনাৰ্জি ট্ৰান্সফাৰ হৈছে টু দ্য প্লাণ্টছ। এই এনাৰ্জিখিনি লৈ প্লাণ্টডালে কি বনাইছে, নিজৰ খাদ্য বনাইছে, ফুড বনাইছে, সালো সংশ্লেষণ কৰি গ্লুক'জ ৰূপত সিহঁতে নিজৰ ফুড বনাইছে। এই ফুডখিনি নিজৰ মাজতে প্ৰটেক্ট কৰিছে থ্ৰু বেলেগ বেলেগ ৰূপত। ফ্ৰুটছ হ'ব পাৰে, শস্য হ'ব পাৰে, চিড হ'ব পাৰে হয়নে, বেলেগ বেলেগ ধৰণে সিহঁতে ষ্ট'ৰ কৰিছে। আৰু ইয়াৰ পৰা এনাৰ্জিখিনি ক'লৈ ট্ৰান্সফাৰ হৈছে, আমি যদি চাওঁ এটা কাউ, গোট, ডিয়েৰ, যোনে নেকি এই গছডাল খাই জীয়াই আছে, গছডালৰ পাত পতংগ খাই জীয়াই আছে বা গছডালৰ ফ্ৰুটছ খাই জীয়াই আছে। ইয়েছ, তাৰপিছত এই কাউ, গোট, ডিয়েৰটোৱে যিখিনি এনাৰ্জি পালে, এই এনাৰ্জিখিনি নিজৰ কামত খটালে, নিজৰ কামত সি যিমান লাগে নিজৰ এনাৰ্জি ল'লে, প্লাছ এইখিনি এতিয়া ক'লৈ ট্ৰান্সফাৰ হ'ব, ধৰি লোৱা এটা ফক্সলৈ, এটা স্নেকলৈ হয়নে, এটা মানুহ হ'লে ফৰ এক্সাম্পল মেনলৈ। চ' এইটো কি হৈ আছে, আমি এহেঁতক খাওঁ, তো এহেঁতক খালে কি হয়, আমি এহেঁতৰ পৰা এনাৰ্জি পাওঁ। চ' এই বস্তুখিনি ইয়াৰ এনাৰ্জিখিনি ইয়ালৈ পাছ হ'ল, ইয়াৰ এনাৰ্জিখিনি ইয়ালৈ পাছ হ'ল। এইবিলাক যদি আমি প্ৰডিউচাৰ্ছ বুলি কওঁ, ট্ৰপিক লেভেল 1ত এহেঁতক থওঁ, এইটো হ'ল কনজিউমাৰ্ছ, প্ৰাইমেৰী কনজিউমাৰ্ছ, ছেকেণ্ডেৰী কনজিউমাৰ্ছ, টাৰ্চেৰী কনজিউমাৰ্ছত ধৰি লোৱা লায়ন, টাইগাৰ, ভালচাৰ, এইবিলাক ডাঙৰ ডাঙৰ ইগল। চ' এহেঁতক খাই জীয়াই থাকে।
So কি হৈ আছে of course the energy is transferring from one place to another. So energy flow to বহুত important এটা ইকোসিস্টেম সাস্টেইন কৰিবলৈ যদি এনাৰ্জি নাই মই ফৰ এক্সাম্পল এই একেবাৰে ওপৰৰ এনাৰ্জিটো সানটো আঁতৰাই দিলো তো ইকোসিস্টেম এটা সাৰ্ভাইভ কৰিব পাৰিব না নোৱাৰে অকল সানটো থাকিলে নহব देयर आर सो मेनी আদাৰ ফ্যাক্টৰস ইয়াত পানীও থাকিব লাগিব নন লিভিং ফ্যাক্টৰস ইয়াত সয়েলও থাকিব লাগিব ইয়েস সো যিকোনো বস্তুৱে নহওক এনাৰ্জি ফ্লোটো ভেৰি ইম্পৰ্টেন্ট ক্লিয়াৰ নিউট্ৰিয়েন্ট সাইক্লিং হ'ব লাগিব নিউট্ৰিয়েন্ট সাইক্লিং মানে কি সোৱা এই বস্তুবিলাক যে এতিয়া জিয়াই আছে এই বস্তুবিলাকৰ মাজত নিউট্ৰিয়েন্টস বিলাক সেভ হৈ আছে প্ৰটেক্ট হৈ আছে এই নিউট্ৰিয়েন্টস বিলাক ফাইনালি কি হ'ব নিউট্ৰিয়েন্টস বিলাক ফাইনালি মাটিত মিলি যাব হয়নে মাটিত মিলি পেলাই তাৰপিছত আকৌ বস্তুখিনি সাইকেল হৈ থাকিব এখিনি মৰিব নতুনকে জিয়াব আকৌ খাব গুটে সাইকেল হৈ নিউট্ৰিয়েন্ট সাইক্লিং ইয়াৰ মাজত আমি তিনটা বস্তু পাম এটা আছে নাইট্ৰজেন সাইকেল যোনটো নেকি ইম্পৰ্টেন্ট ফসফৰাছ সাইকেল নাইট্ৰজেন সাইকেল ফসফরাস সাইকেল আৰু কাৰ্বন সাইকেলটো ভেৰি ভেৰি ইম্পৰ্টেন্ট আমি ডিটেইলছত শিকিমে নিউট্ৰিয়েন্ট সাইক্লিঙত আমি কাৰ্বন সাইকেল শিকিম ফসফরাস সাইকেল শিকিম আৰু আমি শিকিম নাইট্ৰজেন সাইকেল এই তিনটা সাইকেল আমি ডিটেইলছত শিকিম ওয়াটাৰ সাইকেল মানে বুজি পাইছে আমি শিকি আহিছো হয়নে পানী ভাস্পীভূত হয় তাৰপিছত সেই ভাস্পীভূত হয় ক্লাউড বনে তাৰপিছত আকৌ ৰেইন হয় খৰে তেনেকৈ ওয়াটাৰ সাইকেল আছে ওয়াটাৰ টু ভেৰি ইম্পৰ্টেন্ট ফৰ অল লিভিং অৰ্গানিজম সো ওয়াটাৰ সাইকেল যদি নহয় আমাৰ বহুত বস্তু ৰখি যাব মানে জীৱই জীয়াই থাকিব নোৱাৰিব ইকোসিস্টেমটো বাদে দিয়া জীৱই জীয়াই থাকিব নোৱাৰিব হয়নে সো নিউট্ৰিয়েন্ট সাইক্লিং ইজ ভেৰি ইম্পৰ্টেন্ট তেনেকৈ সাকসেশন মানে কি সাকসেশন মানে যিকোনো ইকোসিস্টেমত যিমান বিলাক অৰ্গানিজম আছে বা এটা কমিউনিটি যেতিয়া ফৰ্ম হয় আমি লাষ্ট ইউনিটটোত ইয়াৰ বিষয়ে ডিটেইলছত পঢ়িছো প্লান্ট কমিউনিটি যেতিয়া পঢ়ি আছিলো ডিটেইলছ পঢ়িছো যোনে সোৱা নাই সাকসেশনটো মই ভালকৈ ডিটেইলছত ডিসকাস কৰিছো চাই ল'বা এবাৰ বা থুলমুলকৈ কওঁ সাকসেশন মানে কি যিকোনো কমিউনিটি এটা ইকোসিস্টেমত সদায় ইভলভ হৈ থাকে ইভলিউশন হৈ থাকে লাহে লাহে সো এই ইভলিউশন হৈ এটা ফাইনেল পৰ্যায় পায়গে যাক নেকি আমি ক্লাইমেক্স কমিউনিটি বুলি কওঁ আৰু ক্লাইমেক্স কমিউনিটি হলে এটা ইকোসিস্টেম ষ্টেবল হয় সো এই যোনটো প্ৰসেস ইভলিউশন হোৱা প্ৰসেসটো যিমান বিলাক স্টেপস আছে সেই স্টেপসখিনিকে আমি সাকসেশন বুলি কওঁ আৰু সাকসেশনটো যিকোনো ইকোসিস্টেমৰ কাৰণে ভেৰি ক্ৰুচিয়েল বিকজ ইকোসিস্টেম এটা সাৰ্ভাইভ কৰিবলৈ ষ্টেবল কমিউনিটি এটা হ'বই লাগিব ওকে সো দিজ আৰ দ্য মেইন ফ'ৰ প্ৰসেসেস যোনটো নেকি বেকগ্ৰাউণ্ডত চলি থাকে এটা ইকোসিস্টেম সাৰ্ভাইভ কৰি ৰাখিবলৈ সো লেটস গো ইনটু দ্য ডিটেইলছ So প্ৰথমতে আমি এনাৰ্জি ফ্লোটো চালো এনাৰ্জি ফ্লো refers to the movement of energy through an ecosystem this process starts with the sun and moves through various trophic levels এটা trophic levels বুলি ক'লে তোমালোকৰ মাইন্ডত ক্লিক কৰিব লাগে ক্লিয়াৰ হৈ থাকিব লাগে trophic levels মানে কি we have already discussed AxomiaBio trophic levels বুলি মাৰি ধুনীয়াকৈ চাই ল'বা ভিডিওটো মজাকৈ ফলো কৰি ল'বা ইজি কৰি থৈ দিছো ওকে ইয়াত কি আছে মেইনলি trophic levelsত আমি চাৰিটা মেইন trophic levelsৰ আমি কথা পাতিম একেবাৰে তলৰ ট্ৰপিক লেভেল 1 ত প্ৰডিউসাৰ্স বিলাক পাও আমি অলৰেডি ডিসকাস কৰা আছে মই হেকাৰণে ডিটেইলছত নাযাও মই খালি তোমালোকক বস্তুখিনি এবাৰ আওৰাই দিছো বস্তুখিনি বুজাই দিছো মই ইমান ডিটেইলছত নাযাও এতিয়া ওকে ট্ৰপিক লেভেল 1 ৰ কথা পাতি আছো আমি ট্ৰপিক লেভেল 1 ত যদি ট্ৰপিক লেভেল 1 ত কথা পাতো তাত প্ৰডিউসাৰ্স বিলাক থাকে বা অটোট্ৰফস বিলাক থাকে তাত কি দেব লাইক প্লান্টস যিমান বিলাক প্লান্টস আছে হেন্ডে প্লান্টস লোৱা এলগি লোৱা হিবিলাক autotrophs যোনে নাকি নিজৰ খাদ্য নিজে বনায় হেনে কি কৰে captures energy from the sun through photosynthesis capture কৰিছে এনাৰ্জি এটা ট্ৰান্সফাৰ হ'ল তাৰপিছত সেকেন্ড ট্ৰপিক লেভেল লৈ আহা ট্ৰপিক লেভেল 2 herbivores এহেতে প্ৰডিউসাৰ্স বিলাক খাব such as example is a rabbits eat the plants and obtain energy rabbit খহাপহু এটা কি কৰে প্লান্টস কিনি খাই নিজে জিয়া থাকে এনাৰ্জিটো পাই গল সেকেন্ডাৰী কনজিউমাৰ্স লৈ আহা herbivores secondary consumers মানে carnivores sorry যোনে নেকি primary consumers কিনি খাই যায় থাকিব example snakes যোনে নেকি এই herbivores বিলাক খাব for example snakes তো কি কৰিব এই rabbit তো খাব পাৰে snake তো rabbit তো খালে তাৰ পিছত tertiary consumers আহা যোন কি top carnivores লে এটো tropic level 3 under পৰিব এটো tropic level 3 under পৰিব secondary consumer tropic level 4 under পৰিব decomposers তো একো tropic level নহয় হেটা গুটেই বিলা বস্তু নাইকিয়া কৰিব মানে গেলাই পছাই নাইকিয়া কৰিব to tropic level 3 snakes black balu tropic level 4 jun black top carnivores thake such as eagles eat the secondary groups ehendok khabo aru ehendor pra energy to aharon koribo aru finally jun black ebilak belak belak energy good khaise etia
হেখিনি ডিকম্পোজাৰ্ছ বিলাকে নাইকিয়া কৰিব গেলাই পচাই দিব আকৌ মাটিৰ লগত মিলাই দিব যাতে বস্তুখিনি আকৌ সাইকেল হৈ থাকিব পাৰে এতিয়া মই যেতিয়া তোমালোকক এনাৰ্জি ফ্লো পঢ়াইছিলো তেতিয়া আমি কৈছিলো যে এটা লেভেল ট্ৰপিক লেভেলৰ পৰা আনটো ট্ৰপিক লেভেললৈ সদায় কিমান পাৰ্সেন্ট এনাৰ্জি পাস হয় 10% এনাৰ্জি হে পাস হয় এটো 10% ল আমি শিকিছিলো হয় না তো আমি শিকিম ডিটেইলছত আকৌ শিকিম সো 10% ল এটা আছে এনাৰ্জি ফ্লো আৰু 90% কি হয় 90% এনাৰ্জি সেই ট্ৰপিক লেভেলটো থাকি যায় সেই 90% এনাৰ্জি কিহত ইউজ হয় নিজৰ কাম কৰোতে নিজৰ ৰেসপিৰেশন কৰোতে নিজৰ গ্ৰোথ কৰোতে এই ট্ৰপিক লেভেলৰ অৰ্গানিজমখিনি নিজৰ and নিজৰ এনাৰ্জিটো হেই তেনেকে নষ্ট কৰে 90% of the energy lost as heat and respiration আৰু অকল 10% এনাৰ্জি হে এটা লেভেলৰ পৰা আনটো লেভেললৈ পাস হয় ওকে হেতু শিকাইছিল মই নিউট্ৰিয়েন্ট সাইক্লিংৰ কথা পতা নিউট্ৰিয়েন্ট সাইক্লিংত আমাৰ কি আহিব মেইনলি nutrient cycling is the movement and exchange of organic matter into the production of living matter the main cycles include carbon nitrogen আৰু phosphorus cycle Carbon cycle কথা পতা carbon dioxide from the atmosphere is used by plants in photosynthesis of course carbon dioxide লাগে photosynthesis করতে আমি জানুৱে অলরেডি পঢ়ি আইছো মানে ক্লাস 8 9 পৰা পঢ়ি আইছো এতিয়া এই কাৰ্বনটো যোনটো ললে atmosphere পা এই কাৰ্বনটো নিজৰ বডি বনাব প্লান্টসৱে এই কাৰ্বনখিনি লৈ পেলাই প্লান্টসে নিজৰ খাদ্য বনালে গ্লুকোজ বনালে নিজেটো গ্ৰো হলে প্লাস এই প্লান্টখিনি জুনে খাব এনিমেলস কিটা খাব হেহেতেও সেই কাৰ্বনখিনি তাহেতৰ গালে গল হয়নে এই কাৰ্বনখিনি হেততলে গল তাৰপিছত হেহে যেতিয়া মৰি যাব তাৰপিছত ব্যাকটেৰিয়া সেক্টেৰিয়া লাগে সেই কাৰ্বনখিনি আকৌ মাটিৰ লগত মিলাই দিব তো কি হল এটা কাৰ্বন সাইকেল হৈ আছে তাত yes আমাৰ গালেকো কাৰ্বন আমাৰ বডিৰ প্ৰত্যেকটো সেলৰ যিমান বিলাক বায়োমলিকুলছ আছে বায়োমলিকুলছ বিলাক একচুয়ালি কাৰ্বনেৰে গঠিত মানে কাৰ্বন আৰু হাইড্ৰোজেন ম্যাক্সিমাম আছে মানে কাৰ্বোহাইড্ৰেটছৰে গঠিত সো আমি এবিলাক কাৰ্বন কৰ পৰা আহৰণ কৰিছো মেইনলি আমি producers বিলাকৰ পৰা আহৰণ কৰিছো producers বিলাকৰ পৰা আমি এনিমেলসও খাইছো অফ কোৰ্স বাট producers তো হল মেইন সোর্স তো তাৰ পৰা আমি কাৰ্বনস কিনি পাইছো আৰু সেই কাৰ্বনখিনি ফাইনালি আমাৰ মৰা পিছত কি হ'ব মাটিৰ লগত মিলি যাব আৰু এক মাটিৰ লগত যোনখিনি মিলি গল আমাৰ বডিৰ পৰা যোনখিনি কাৰ্বন ওলাই গল সেইখিনি আকৌ কাৰ্বন কি হ'ব এটমস্ফিয়াৰলৈ যাব কিছুমান কাৰ্বন প্লান্টসে নিজে আহৰণ কৰিব এজ সল্টস বা বেলেগ অৰ্গানিক inorganic component হিসাবে তাৰপিছত হেন নিজৰ আকৌ খাদ্য বনাব আৰু এই সাইকেল চলি থাকিব নাইট্ৰোজেন সাইকেল সিম্পল নাইট্ৰোজেন আমাৰ এটমস্ফিয়াৰৰ পৰা প্লান্টস বিলাকে লব পাৰে ডাইৰেক্টলি আৰু প্লান্টস বিলাকে লবলে কোনে হেল্প কৰে ব্যাকটেৰিয়া বিলাকে হেল্প কৰে ওকে তাৰপিছত প্লান্টস নিজৰ গ্ৰো কাৰণে ইউজ কৰে when plants and animals die decomposers return nitrogen to the soil and atmosphere আকৌ প্লান্ট বিলাক নাইকিয়া হওঁতে হেতে আকৌ নাইট্ৰোজেন খিনি এনভায়ৰনমেন্টাল এৰিয়া আৰু এইটো সাইকেল চলি থাকে ফসফৰাছ সাইকেল লাইজা ফসফৰাছ moves from the soil from rocks to soil and water phosphorus the mainly rocks ot thake junবিলাক ডাঙৰ পাথৰ আছে পাহাৰ বিলাকত পোৱা যায় সেই পাথৰৰ পৰা লাহে লাহে phosphorus বিলাক লিচ আউট হয় লাহে লাহে মানে ক্ষয় হৈ পানী লগত মিলি পেলাই গুটে আমাৰ পৃথিৱী মাটিত মিলি যায় আৰু এই পৃথিৱীৰ মাটিৰ পৰা কি কৰে প্লান্টস বিলাকে নিজৰ ৰুটস দি লোৱাৰ পিছত প্লান্টস হলে আহি গল এবাৰ মানে এনিমেলস হলে আহিব কাৰণ এনিমেলস বিলাকে প্লান্টস বিলাক খাব এনিমেলস হলে আহি গল মানে হিউম্যানস হলে আহিব বেলেগ অৰ্গানিজমৰ লগত অৰ্গানিজমলৈ গুচি যাব সো এই সাইকেলটো তেনেকৈ চলিব আৰু তাৰপিছত ফাইনালি যেতিয়া আমি মৰিম তাৰপিছত আকৌ বস্তুখিনি মাটিৰ লগত মিলি যাব বস্তুখিনি আকৌ সাইকেল তো দিস ইজ ফসফৰাছ সাইকেল সো নিউট্ৰিয়েন্ট সাইক্লিংৰ ভিতৰত আমি তিনটা মেইন শিকিলো কাৰ্বন সাইকেল নাইট্ৰোজেন সাইকেল আৰু ফসফৰাছ সাইকেল ওকে নেক্সট ওয়াটাৰ সাইকেলটো আমি সবে জানো এটো ইমান ডিসকাস কৰি লাভ নাই ওয়াটাৰ সাইকেলটো কি হয় ডেসক্ৰাইবস হাউ ওয়াটাৰ মুভস থ্ৰু দা এনভায়ৰনমেন্ট কেনেকে ওয়াটাৰটো সাইকেল হৈ আছে মুভ হৈ আছে তাত কি হৈছে ইভাপোৰেশন হৈছে ওয়াটাৰ ফ্ৰম ওশানস ৰিভাৰ্স এন্ড লেকস টাৰ্নস ইনটু ভেপাৰ এন্ড ৰাইজেস ইনটু দা এটমস্ফিয়াৰ তাৰপিছত কনডেনসেশন হৈছে ওয়াটাৰ ভেপাৰ কুলস এন্ড ফৰ্মস ক্লাউড বনিছে yes the precipitation is water falls back to the earth as rain snow or other forms আমি শিকিছোৱে জানুৱে আৰু তাৰপিছত ইনফিল্ট্ৰেশন বা রান অফ তাৰপিছত যোনখিনি ৰেইন হৈ পৰিলে সেইখিনি কি হয় water seeps into the groundলৈ সোমাই যায় or flows over the surface returning to water bodies যিমান বিলাক water bodies আছে ocean হক seas হক pond হক গুটেখিনতে আমাৰ বিয়পি যায় ওকে গুটেখিনতে থাকে আৰু waterটো তেনেকৈ মেইনটেইন হৈ থাকে waterখিনি আমি খাওঁ আমাৰ বডিত লাগিবই water হয়নে 60 to 80% of a cell is made up of water so amar jodi body to jukhu ami 60% is water তাৰপিছত সাকসেশনৰ কথা কলো মই সাকসেশন is a very important concept details ত ডিসকাস কৰা আছে হয়নে ইন প্লান্ট কমিউনিটি আগৰ ইউনিটত আমি ডিসকাস কৰিছো ডিটেইলস ত সাকসেশন তাৰ পৰা পঢ়ি লব যদি ওভাৰভিউ দিও এটা সাকসেশন is the process by which the structure of a biological community evolves over time there are two main types primary আৰু secondary primary মানে
Primary মানে কি secondary মানে কি একদম ধুনিয়াকে বুজোৱা আছে primary succession মানে কি occurs in lifeless areas যত নেকি একো লাইফ প্ৰথম পা নাই আৰু তাত এটা succession হৈছে সেই প্ৰসেছটোক আমি primary succession বুলি কওঁ where there is no soil like after volcanic eruption secondary succession মানে কি occurs in areas where the disturbance has destroyed a community but left the soil intact like forest like after a forest fire secondary succession ক'ত হ'ব যত already আগতে আছিল community বা এটা পৰিবেশ আছিল ইকোসিস্টেম এটা আছিল বাট কিবা কাৰণত হেতু ধ্বংস হৈ গল তাৰ পিছত আকৌ তাত নতুনকে এটা সাকসেশন হৈছে হেতু হল secondary succession so এই চাৰিটা process very important মই তোমালোকক বুজালো I hope তোমালোকে কনসেপ্টটো বুজি পাইছা যদি বুজি পাইছা প্লিজ লাইক এটা কৰিবা সাবস্ক্ৰাইব কৰিবা চেনেলটো আৰু লগৰ সমনীয়া বিলাকলৈও প্লিজ শেয়াৰ কৰি দিবা নেক্সট যোনকিটা টপিক আছে এই ইউনিটটোৰ ফৰ এক্সাম্পল ট্ৰপিক অৰ্গানাইজেশ্যন food chain and food web ecological pyramid এই টপিক কিটা অলৰেডি আমি ইউনিট 5 বায়োটিক ইন্টাৰেকশন ত ডিসকাস কৰি থৈছো I don't know কিয় গুৱাহাটী ইউনিভাৰ্সিটি সিলেবাসে এই টপিক কিটা আকৌ ৰিপিট কৰি পেলাই ইউনিট 8 ত পঢ়িব দিছে বাট যদি এক্সামত কোৱেশ্চনস আহে ইয়াৰ পৰা ইউনিট 5 ত পঢ়ুৱা কিনিয়ে ধুনিয়াকে আকৌ এবাৰ ৰিভাইজ কৰি লবা more than enough মই ধুনিয়াকে তাত ধুনিয়াকে এক্সপ্লেইন কৰি থৈছো so thank you so much we'll meet in the next class with a new unit see ya